নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পুনৰ আন এটা নতুন ভিডিঅৰ সৈতে মোৰ চেনেল কুহি পাতলৈ স্বাগতম জনাইছোঁ আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ দুদিনমানৰ আগত আপোনালোকক যে দেখাইছিলোঁ জয়মতী নাটকৰ আজি দ্বিতীয় খণ্ড আপোনালোকক দেখাবলৈ গৈ আছোঁ তো সকলোবোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব তো বলক আজি ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ Thank you.
আপোনালোকে যদি ভিডিওটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি প্ৰথম খণ্ডটো আপোনালোকে চাবলৈ বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত সেই আগৰ প্ৰথম খণ্ডটোৰ লিংক আপোনালোকে পাব। সেই লিংকটো ক্লিক কৰি আপোনালোকে প্ৰথম খণ্ডটো উপভোগ কৰিব পাৰিব। তো আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মই, সকলোবোৰ ভালে থাকক, কুশলে থাকক, বাই বাই, জয় অসম।